মই শ্যামন্তিকা শর্মা গীত মিউজিক তরফৰ পৰা এটি সুন্দর বিহু গীতৰ অ্যালবাম আমি অভিনয় কৰি আছো নতুন জানমনি তাত অভিনয় কৰিছো মই নিজেই আৰু ৰাগ অইনিতমে আৰু তাত কণ্ঠদান কৰিছে আমাৰ সকলোৱে মৰমৰ জুবিন গাৰ্গ আৰু ৰূপৰেখায় আৰু গোটেই ভিডিঅটোত ডাইৰেকশ্যন কৰিছে আমাৰ ৰাজু দাস আৰু হেমন্ত দাসে গতিকে আশা কৰিছোঁ সকলোৱে গানকেইটা বিশেষকৈ শুনি খুব ভাল পাব আৰু মই যিহেতুকে অভিনয়ৰ দিশত আছোঁ অভিনয় কৰি আছোঁ গানটোত মোৰ এনেকুৱা অনুভৱ হৈছে যেন পুৰণি দিনলৈ আকৌ উভতি গৈছোঁ এই আগৰ জানমনি দিনলৈ যাতে মই আকৌ যাতে উভতি গৈছোঁ মোৰ তেনেকুৱা এটা অনুভৱ হৈছে যিহেতুকে গানবোৰৰ সেই পুৰণি গানবোৰৰ লগত বহুত মিল পাইছোঁ গতিকে ভাল লাগিছে আকৌ সেই আগৰ মুগা সাজত উভতি আহিছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে গানকেইটা শুনি খুব বেছি ভাল পাব লগতে আমাৰ ভিডিঅ'টো চাইও খুব ভাল পাব ধন্যবাদ জানমনি অসমবাসীৰ এটি হেঁপাহৰ নাম এই জানমনি অসমৰ দৰ্শকৰ মাজৰ পৰা আঁতৰি যাবলগীয়া হৈছিল এতিয়া এটি সুখবৰ নতুন ৰূপত নতুন জানমনি হিচাপে দৰ্শকৰ মাজলৈ আকৌ আগবাঢ়ি আহিছে কেইটিমান গীত জুবিনদাই গাইছে মই অভিনয় কৰিছোঁ শ্যামন্তিকে অভিনয় কৰিছে গীত মিউজিক প্ৰডাকশ্যনৰ ফালৰ পৰা ৰাইজলৈ দৰ্শকৰ মাজলৈ গীতকেইটি আগবঢ়াই দিয়া হৈছে আমি সকলোৱে কষ্ট কৰি খুব উৎসাহেৰে গানখিনি পিকচাৰাইজেশ্যন কৰিছোঁ আশা কৰোঁ আদৰি ল'ব আৰু ৰাজু আছে কৰিঅগ্ৰাফাৰ তেওঁ খুব ভালকৈ কৰিছে হেমন্ত আছে কৰিঅগ্ৰাফি কৰিছে কম্পোজ কৰিছে ইমান ধুনীয়াকৈ কামখিনি কৰিছে মই আশা কৰোঁ সকলোৱে ভালদৰে আঁকোৱালি ল'ব আৰু আপোনালোকৰ Thank you so much guys if you really enjoyed watching this video do not forget to like comment share and subscribe to my channel guys love you all